এমএলএ ডক্টর নমর মমিনবেন পাতিরপি পঞ্চি স্বচ্ছ ভারত অভিযান প্রোগ্রাম কেডেনপন পিনি আর কয়েকলনে ফাইক্রে ফরনি দেওপানি কনস্টিটুয়েন্সি আলো আলং দেওপানি মন্দির লাপেনচার সাহি চেপাংথের নাংজি পু মাথা পঞ্জি স্বচ্ছ ভারত অভিযান পু আথিপি এন পঞ্চি কেপাংথে রাসাই কেডেনপন লাসংসি পিনি আর কয়েকলনে ফাইক্রে ফরনি দেওপানি কনস্টিটুয়েন্সি আলো আলং দেওপানি দুর্গা মন্দির লাপেন রোয়াগড়া গজনেল এভেঞ্জেলিক্যাল লুথেরান চার্চ ও মন্দলি আলং আখাই ডক্টর নমল মমিন আসাম লেজিসলেটিভ এসেম্বলি ডেপুটি স্পিকার হুমৃদামসি স্বচ্ছ ভারত অভিযান প্রোগ্রাম কেডেনপন লাবাংস অলং অংদং বিজেপি আলং কেকলিম কাছে পাদুকা তুম চেতং দুনসি আলং ইদুমেন কেদেং পোন আ প্রোগ্রাম আলং চেতোদুন লাপেন আলং ইদুমেন কানিং জে পোন আ তিংকে মন্দির চার্চ হাইহুই আলং আন্তা চেপাংথির চেপাকলার পোন আচাই দেং পোন আং জি পুসি এমএলএ ডক্টর নমল মমিন বেন থানপন লাপেন আনপাট আলাদাক আসন থাক থাক প্রেকজা মাধ্যম আলং স্তামি হুমৃদামজি লাপেন লাসন থাক থাক কেপাংথির আচাই দেং পোন পো পুসি পেরাং কেথিন অলং লিপেন থান পাচিনি পন বোকাজান বেন লরেন্স লেখে লতি কিমি নিউজ কার্বি আংলং আমি এই অহা এই সপ্তাহটো আমি গোটেই সপ্তাহ জুৰি এটা স্বচ্ছ ভাৰত অভিযান কৰিছোঁ আৰু নিজৰ গাঁওসমূহ প্লাছ ৰিলিজিয়াছ যিবিলাক স্থান ধৰ্মীয় অনুষ্ঠানসমূহ মন্দিৰে হওক নামঘৰে হওক বা গীৰ্জাঘৰে হওক সকলো আমি চাফা কৰিবলৈ কাৰণে মনস্থ কৰিছোঁ আজি যোৱাকালি মোৰ গাঁও আৰু মোৰ গাঁৱত থকা ধৰ্মীয় অনুষ্ঠানসমূহ চাফা কৰিলোঁ আজি দেওপানীত আহিছোঁ দেওপানীত নামঘৰ এটা প্ৰাংগণ আমি চাফা কৰিলোঁ আৰু সকলোৰে পৰিচিত দেওপানী থান ইয়াৰ প্ৰাংগণ আজি পৰিষ্কাৰ কৰিলোঁ আৰু স্বচ্ছতা হি সেৱা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যিটো বাণী সেই বাণীক আমি অৱগত কৰি এই চাফাই অভিযান আৰম্ভ কৰিছোঁ আৰু মই সকলো ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ ইয়াৰ পিছত আৰু আৰু এখন ইয়াৰ পিছত গীৰ্জাঘৰ আজি আমি হেৰি কৰিম গীৰ্জাঘৰৰ প্ৰাংগণ আমি চাফা কৰিম গতিকে যিমান পাৰোঁ মোৰ ফালৰ পৰা কৰিছোঁ আৰু মই ৰাইজকো অনুৰোধ জনাইছোঁ যে সকলোৱে এই স্বচ্ছতা অভিযানত অংশগ্ৰহণ কৰে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি অনুৰোধ আমাৰ ধৰ্মীয় অনুষ্ঠান বা নিজৰ গাঁওসমূহ পৰিষ্কাৰ কৰি ৰাখে সেইকাৰণে আমি কাম কৰিছোঁ ঠিক আছে